কিয় ডাঙি মৰিব লাগে মই নিম নহয় এনেই মাথা চাথা বেয়া হৈ আছে থ আরে কি হৈছে তোৰ আকো এডালে ৰাতিপা জালখনলৈ মাছলৈ উলাই গৈছে বাধা দিবলৈ নাপালো নহয় সেৰ বাখৰু কৰিব নৰ কোনোবা দেখিব বুলি কি পাগল হৈছে পাগলে হৈছে ৰাতিপা জালখনলৈ মাছলৈ যাব লাগে নি কোনবাই কোনবাই দেখিলে কি হ'ব কচোন মুখত গামুছা পিন্ধি গৈছে ৰ মই অথনিৰ পৰা বিচাৰি বনা কত গল মানুহটো তাৰ মাছ খাবলৈ মন গৈছে মই কলে হল ডেটি কিনি আনিলে হেতে নহয় তাৰ মাছ খাবলৈ মন যোৱা নাই তোক মাছ খাবলৈহে মন তাৰ চাও আতৰ তই হাজাৰ লুকুৱাই ৰাখিবলৈ চেষ্টা কৰিলোঁ খুব সোনকালে পুলিচে মোক ধৰিব বুলি জানো মই বৈষ্ণৱী ইমান দিনেতো গিৰিয়েকৰ দায়িত্ব একো নকৰিলোঁ ধৰা পৰাৰ আগতে অন্তত নিজে মাছ মাৰি তোক এসাঁজ খুৱাই যাম ঐ চন্দ্ৰ তই পগলা হ'লো নেকি ইমান দূৰ কিয় আহিব লাগে এই আমাৰ তাৰ মানুহ ইয়ালৈ নাহেও সকলো জানি শুনি অকৰ আমি কিয় কৰোঁ কচোন কালি পকাছে নিজে ঘৰত সোমাই চেক কৰিছে তই আছ নেকি বুলি কেইদিনমান হ'লে চব ঠিক হৈ যাব ঠিক হোৱালৈ বাট চালে বেয়াহে হ'ব এইবিলাক মোৰ মনটোৱে কৈছে বুজিছ দুই এদিনতে মোক পুলিচে ধৰি নিব তই এনেই চিন্তা কৰি থাক বৈষ্ণৱী জানুৱী বাইদেউৰ কথা পাতিছে নহয় কিবা ব্যৱস্থা কৰিব নহয় একো লাভ নাই মোৰ এনেকুৱা লাগিছে মোৰ ল'ৰা দুটা আৰু বৈষ্ণৱী গিৰিয়ে মই চাগে আজীৱন থাকিব লাগিব গতিকে এইকেইদিনে থাকি লওঁ আৰু তই এটা কাম কৰ অঁ তই এটা লাও আনিবি আজি ৰাতি মাছ বনাই এসাঁজ একেলগে খাম ভালকৈ বানপানী যোৱাৰ পিছত চুৰি গাড়ী এখন চাব লাগিব আৰু সেইখনে এক্সিডেণ্ট কৰিলে প্লেনটো চেঞ্জ কৰোঁ দে মাৰি পেলাই ইয়াতে উঠাই দিওঁ মই সুধিছোঁহে তোৰ পৰা ৰায় লোৱা নাই হ'ব দে সেইকেইটা কোনো কৈছো ন চাওঁ গামোচাখন দে গামোচাখন দে দে দুমাৰ দে দুমাৰ দুমাৰ গামোচাখন দে গামোচাখন বলচোন চাই সংঘৰ ওচৰৰ পৰা দুমাৰ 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 কি কৰি আছ তাত তই তোৰ বাপেৰে মোৰটো কৰিছো এই লগত কোনোবা এটা আছিল কেনে গ'ল সেইটো চন্দ্ৰ কি তইতো সেই বুলিয়ে ভাবিবি সেই পাৰতে খালত ভৰাই থৈছো চা ক'তো আমি কৰিছ ন এক এক গুৰে গুলিয়ে পঠিয়াম আকৌ মই আগতে পিটন খোৱা মনত নাই যাব লাগে ঐ তই মাছ কেইটামান দিবি নেকি তোৰ বাপেৰে মাৰিছে মাছ কিনো কিয় পাগলামী এখন কৰিব লাগে আৰু কেইটামান দিন ধৈৰ্য ধৰি এটা জামিন হবই চাগে মই বাৰু বুজাম দে সি বোলে মোৰ কাৰণে মাছ মাৰিবলৈ গৈছিলে তাৰ আবেগৰ কথা বুজি পাইছো কিন্তু সি এতিয়া আবেগতকৈ তাৰ মগজুৰে বেছি কথা চিন্তা কৰিব লাগে কোন আহিল চন্দ্ৰ নেকি সেইনো দিনে পোহৰে কিয় আহিব লাগে তই কি পাগলামি এইবিলাক কৰিছ মাছ আনিছিলো বিষ্ণুক লাও আনিবলৈ পঠাইছো আজি ৰাতি একেলগে এসাঁজ খাম দে তই এতিয়া খোৱাৰ চিন্তা কৰতকৈ নিজক বচোৱাৰ চিন্তা কৰিব লাগে বাৰু কচোন কোনোবাই দেখিছিল নেকি নাই দেখা ঐ সোনকালে ভৰি তুই ভিতৰলৈ আহ নেটিক মোৰ মনটোৱে কৈছে মোৰ চাগে জামিন চামিন নহ'ব আৰু দুই এদিনতে মোক পুলিচে ধৰি নিব বছৰ বছৰলৈ তহঁতৰ লগত চাগে ভাত এসাঁজ খাবলৈ নাপাম এইকেইদিন ইয়াতে থাকোঁ দে
হ'ব দে, তই ইয়াতেই থাকিবি, কিন্তু উল্টা পুল্টা কথা কিছুমান কৈ নাথাকিবি। তোৰ জামিন হ'ব। তই আৰু দেউতি টাউনলৈ গৈ জাহ্নৱীৰ লগত কথা পাতিবি, আৰু ঘৰত যি চম্ভালিবলগীয়া আছে মই চম্ভালিম। দে কোন আহিলা ক? এই বিষ্ণুৱে লাও আনিছে নেকি? নহয় ৰ, বিষ্ণুৱে কেতিয়াও কলিং বেল নবজায়। তই এটা কাম কৰচোন, তই ভিতৰ যা, ভিতৰ যা। দেউতি এখন বন্ধ কৰি দিছো। তই বাথৰুমত সোমা, আমি নাহালৈকে তই নোলাবি। দেউতি সোনকালে আহ। ছাৰ, কথা এটাৰ কাৰণে আহিলোঁ। কওকচোন। বিক্ৰম যেতিয়া ফোন কৰিছিলে, তাক বোলে জাহ্নৱীয়ে ফোন কৰিছে। জাহ্নৱী মোৰো কলেজ মেট। আপোনালোকে বোলে চন্দ্ৰ কেছটো ৰিঅ'পেন কৰিব খুজিছে, কিয়? সি নোহোৱা হ'লেও তাৰ গাত লগা চেকাটোতো নোহোৱা হোৱা নাই, সেইকাৰণে কেছটো ৰিঅ'পেন কৰিব খুজিছোঁ। চাওক ছাৰ, বিক্ৰমজিৎ ছাৰেও জানে মানসী হত্যাত চন্দ্ৰ তিল মানুহ জড়িত নহয়। যি কৰিছিল প্ৰকাশে কৰিছিল। প্ৰকাশে হত্যা কৰিও প্ৰমাণৰ অভাৱত জামিনত আছে। আমাৰ চন্দ্ৰই না মানসী হত্যা কৰিলে না প্ৰকাশক মাৰিলে। অঁ, খঙত প্ৰকাশক মাৰিবলৈ চেষ্টা কৰিছিল, তথাপিওতো গুলী কৰিলে তাক। এতিয়াও আপোনালোকৰ থানাত সি আছামী বুলিয়েই আছে। একেটা কামকে দেখোন কালি বিকাশে মোৰ লগতো কৰিলে, সিওতো মুকলিকে ঘূৰি আছে। এইবোৰ কাৰণতে আমি কেছটো ৰিঅ'পেন কৰিব খুজিছোঁ। তাক নিৰ্দোষী বুলি প্ৰমাণ কৰিব লাগিব। অ'কে, মই বুজি পাইছোঁ। মই কেছজাৰীখন জানিবলৈ পঠোৱাৰ আগত আপোনালোকৰ কনফাৰ্মেশ্যনটো বিচাৰিলোঁ। আহোঁ দিয়ক। অঁ, এই মাইনাকেইটালৈ কিবা এটা লৈ আহিছে। মোকে দিয়ক, সিহঁতে শুই আছে। আহোঁ। কি ক'লে গ'ল কি তাৰ পৰা? আৰে বিচাৰ শুন, সি যদি কেনেবাকে পুলিচৰ ওচৰত পায়গৈ নহয়, জামালা কিন্তু মোৰ বাঢ়িব। চা, আৰে বেলেগ একো কথা নাই বুলি কোৱা নাই জানো? শুন, তাক বিচাৰি আন, আৰু এইবাৰ তাক ৰাখি থ'ব নালাগে। ট্ৰেইন এখনত উঠাই ক'ৰবালৈ পঠিয়াই দে তাক। আৰে হ'ব হ'ব, খৰচা মই দিম নহয়। আৰে এইটো মোৰ ঘৰ লাগিছেহি যে, কি কাম আছে ইয়াৰ ইয়াত? এনে নাই, তোক কোৱা নাই। হ'ব দে, তই ৰাখ। গুড মৰ্ণিং। মৰ্ণিং, কওকচোন। পুৰণা কথা এটা মনত পৰিহে সোমালোঁ। মই যে আপোনাক জেললৈ পঠিয়াইছিলোঁ মনত আছে আপোনাৰ? ভালদৰে আছে মোৰ। এতিয়া আৰু পাহৰিব নোৱাৰিব। আপোনাৰ পত্নীৰ হত্যাৰ অভিযোগত আপোনাক ময়ে এৰেষ্ট কৰিম। আপোনাক এটা কথা কওঁ হে, এই সপোন চপোন দেখাবিলাক বাদ নিদিয়ে কিয় আপোনালোকে? কেনেকৈ বাদ দিম হে? সপোন দেখিছিলোঁ কাৰণে আপোনাক মই অন্তত ছমাহৰ কাৰণে জেলত ভৰাব পাৰিছিলোঁ। যোৱাবাৰ কিবাকিবি মোৰো ভুল আছিল কাৰণে আপোনাক ছমাহলৈ জেলত ভৰাব পাৰিলোঁ। এইবাৰ 14 বছৰলৈ আপুনি জেলৰ পৰা ওলাব নোৱাৰিব। চাওক পাৰ্থ সাৰথী, আপুনি এইবিলাক কথা মোক কি কাৰণে ক'বলৈ আহিছে মই বুজি নাপাওঁ বুলি ভাবিছে নেকি? চন্দ্ৰ যে জীয়াই আছে, আপুনি সেই কথাটো তল পেলাব বিচাৰিছে। আপুনি ভালদৰে জানে যে আমি ইমান সহজে হাৰ মনা মানুহ নহয়। সেইকাৰণে পুৰণা কেছ খুচৰিবলৈ আহিছে। কোনটো পুৰণা কেছ? আপোনাৰ পত্নীৰ হত্যাৰ মিছা অভিযোগৰ বাবে এটা ডেকা ল'ৰা পুলিচৰ গুলীত মৰিল, আৰু আচল হত্যাকাৰী ঘৰৰ ভিতৰত বহি হাঁহি আছে। পুৰণা হ'ল কি হ'ল হা? আইনৰ বুকুত এইটো কেঁচা ঘাঁহ। ঘাঁহ আপুনি খুচৰিছে বাৰে বাৰে, শাস্তি আপুনি পাবই। ঠিক আছে, চেষ্টা কৰকচোন। ময়ো বহুত দিন হ'ল এক্সাইটিং কাম এটা কৰিবলৈও পোৱা নাই। ঠিক আছে, আপুনি আৰম্ভ কৰক যুঁজখন, মই আপোনাৰ আগত এনেকৈ থিয় হৈ থাকিম। কৰক। বিশ্বাস নকৰোঁ কিয়, জাহ্নৱী বাইদেউৱে চব ঠিক কৰি দিব। বিশ্বাস কৰিলেই মনলৈ আশা আহিব। মনলৈ আশা আনিবলৈ ভয় লগা হৈছোঁ। আশাতে জীৱনো আমাৰ, আশা নেহেৰুৱাবি। বানপানীয়ে ঘৰখন ভাঙি নিয়াৰ পাছতো জানো মানুহখিনিয়ে আকৌ নতুনকৈ ঘৰ সজা নাই।
সিহঁতে যদি আকৌ অহাবাৰ বানপানী আহিব বুলি ঘৰ নসজাকে থাকে তেতিয়া জানো হব। দেউতি তই সিহঁতৰ ওচৰত যাচোন, কান্দিব নহ'লে। মই সিহঁতৰ লগত থাকোগৈ নেকি? তই কি ক'ব খুজিছ মই বুজিছো, কিন্তু সি ইয়াত থাকিলে ধৰা পৰিব পৰিব যেন লাগি আছে। কিন্তু সি ঘৰত অকলে থাকিলে দিনটো কন্দাৰ বাহিৰে একোৱেই নকৰিব। চকুৰ গুৰিকেইটা দেখিছ কেনেকৈ ক'লা হৈ গৈছে? চাইছো, মই তাৰ ভালৰ বাবেহে ভাবিছিলো। একো নহয় দে, কোনেও গম নোপোৱাকৈ ৰাখিম, আৰু কোনোবা যদি আহে তাক লুকুৱাই ৰাখিম। হ'ব দে, তাক মাছ দুপিচ দিবি। হ'ব দে। দেউতি এই দেখোন লাও আনিবলৈ গৈ অহাই নাই যে ইমান দেৰি। এই বজাৰত ভাল লাও নাপালো, কিবা আনিছো চাই ল'বি। দে হ'ব। এই ক'ত আছে? দেহাখনৰ লগত শুই আছে। আজি ৰাতি এটা কাম কৰিবি নেকি, তাক ইয়াতে ৰাখ, ঘৰলৈ গ'লে অকলে অকলে কান্দি কান্দি পগলাই হ'ব সি। দেউতি তোক কৈছিলো নে? হ'ব দে, মাথো সেই তোৰ ৰুমত শুলেও কিবা হ'লে যাতে ফটকে উঠি যাব পাৰে। সন্দেহত কোন কেতিয়া আহে ঠিক নাই। হ'ব দে, মই আগফালৰ ৰুমটো দেখোঁ, কোনোবা আহিলে মেনেজ কৰিম, অন্ততঃ সি লুকাব পাৰিব। দাদা দাদা, মই গাড়ীখন ঠিক কৰিছোঁ, মালিকে বোলে নিজে চলাব, 50,000 টকা বিচাৰিছে। ইয়াৰ পৰা 5,000 টকাটো ল'লি, এই বেলেগ এটা কামত মিলাই দিম দিয়ক। পইচাখিনি দেচোন দাদাক। ৫০০টা খৰচ হ'ল। লওক দাদা, আপোনালোক কথা পাতক, মই চাহ বনাই আনো। তই কিবা বেলেগ চিন্তা কৰি আছ? তই বাবাটোৱে হৈছে দে। মানে তইতো বিচাৰিছিলি মোক, যিটোৱে মেডিচিন দিছিলে কি ধৰা পৰক আৰু মোৰ জেল হওক, তাক পুলিচে বিচাৰি পাইছে চাগে। ছাৰ দাদা, তাক মই এটা জেগাত ৰখাই থৈছিলোঁ, তই তাৰপৰা তাক পলুৱাই দিলি, সেইকাৰণে এইটো ফল পাইছ। সেইকাৰণে মানুহে অলপ বিশ্বাস কৰিব লাগে, অলপ ধৈৰ্য ধৰিব লাগে। বিশ্বাস, তোক বিশ্বাস কৰিলোহেঁতেন যদি তই মোৰ আগৰ ভাইটো হৈ থাকিলিহেঁতেন। এতিয়া কি কৰিবি? উকিলক ফোন কৰিছিলোঁ, কেনেবাকৈ যদি সি পুলিচৰ হাতত পৰে মোৰ জেইল হ'ব পাৰে। তোৰটো ভালেই হ'ব, ৰাস্তাৰ কাঁইট এডাল আঁতৰিব। একো নহয় তোৰ, মই ব্যৱস্থা কৰিম। তই কি কৰিবি? তোক ফচাবলৈ ফণি আৰু বৈষ্ণৱীয়ে ফাৰ্মাচী তাক মেনেজ কৰি প্ৰমাণ গোটাবলৈ কিমান সময় লাগিব? তই পাৰিবি। কৰি আছোঁ ব্যৱস্থা, তই খালি মোৰ ওপৰত এৰি দে। হেল্ল' মইনা। অ' মইনা, চন্দ্ৰ, এনেকৈ বাহিৰত লাইট জ্বলি থাকিলে মানুহে সন্দেহ কৰিব, শুহিয়া। গৈছোঁ। তই শু গৈ যা। আজি দিনটোৱে তোৰ লগত শেষ দিন যেন লাগিছে মোৰ। এনেই যাতা কথা চিন্তা কৰি নাথাকিবিচোন, জীৱনটোৱে যাতা হৈ পৰিছে, আনৰ দুখ এটাৰ বাবে পলাই ফুৰিছোঁ। শেষত যেতিয়া আচল কথাটো গম পালোঁ, তাক শাস্তি দিবলৈ আহি তাক শাস্তি দিব পাৰিলোঁ না, নিজকে নিৰ্দোষী প্ৰমাণ কৰিব পাৰিছোঁ। চা, এদিন দোষীয়ে শাস্তি পাবই, আৰু নিৰ্দোষীক সদায় কোনেও দোষী সজাই ৰাখিব নোৱাৰে। তই মাষ্টৰনী আছিলি বাবে কথাবোৰ সজাই ক'ব পাৰিছ, শুনিও ভাল লাগিছে, কিন্তু শুনিহে ভাল লাগে। জেইলত কেনেকুৱা লাগে মইহে জানো, ছমাহ জেল খাই আহিছোঁ মই। মোৰ বাবে ন, মই তোক নিৰ্দোষী বুলি পুলিচৰ আগত কোৱা হ'লে তই ছমাহ জেল খাটিবলগীয়া নহ'লহেঁতেন। বাদ দে পুৰণা কথাবোৰ, তই কি কাৰণে একো কৰিব পৰা নাছিলি মই ভালদৰে বুজি পাওঁ।
তই ঘৰতে থাকিবি আৰু দুদিনৰ ভিতৰত জামিন কৰিব নোৱাৰিলে মই তোক লৈ বেলেগলৈ গুচি যাম আৰু যদি ডেটি যায় তে ডেটিকো লৈ যাম মোৰ বাবে তহঁতে হাৰাশাস্তি খাব নালাগে তোৰ বাবে ক'ত মোৰ বাবে ইমান দিন কষ্টৰ পাছত মই তোক মোৰ ওচৰত পাইছোঁ আঁতৰি যাব নিদিওঁ মই তোক এনেকে দৌড়ি আহিছে যে নাই ডক্টৰ মানে অকমান দৌৰাবলৈ এক্সাৰচাইজ কৰিবলৈ দিছে ফিল্ডলৈ যাওক এক্সাৰচাইজ কৰিবলৈ ইয়াত কিয় দৌৰি আছে নাই নাই মই ফিল্ডৰ ফালে গৈ আছিলোঁ চৰি ফিল্ডত সোনকালে পাবলৈ নে বিনোদক লগ পাবলৈ হা কোন বিনোদ চিনি নাই পোৱা আপোনাৰ মেডিচিন চাপ্লাই দিয়া মহাপুৰুষজনৰ কথা কৈছোঁ ইমানকৈ কি চিন্তা কৰি আছো ভয় ভয়কৈ এনেকৈ ঘৰৰ ভিতৰত আৰু কিমান সোমাই থাকি তেনেহলে কি কৰিবি বাহিৰলৈ ওলাই গৈ পুলিচৰ আগত ধৰা দিবি তাৰপিছত মোৰ কি হ'ব লৱকুশৰ কি হ'ব অকল নিজৰ কথা চিন্তা কৰা বাদ দে চন্দ্ৰ মই এনেকৈ লুকাই থাকি অশান্তি পাইছো আৰু এটা দিন সহ্য কৰ তাৰপিছত চব ভাল হৈ যাব তই গা ধুলিনে কেতিয়া বাই ভালে কলি বহুত দিন একেখিনি কাপোৰকে পিন্ধি আছো বন্ধাব ওপৰটো খুলি বাকীখিনি ধুই দিবি বেগটো মোক দে মই ধুই দিম দে দে এটা এটাকৈ ধুবি একেলগে ধুই মেলি দিলে মানুহে সন্দেহ কৰিব বুজিলি অ ইহঁতে কিয় কান্দিছে অ কিয় কান্দিছা মোৰ কলিজা দুটা কালি অহাৰে পৰা সি মোৰ লগত এঘণ্টামানহে কথা পাতিছে নেকি বাকী গোটেই সময় লৱকুশৰ লগত ৰাতিটো নুশুলেই দুইটাকে বুকুত সাবতি শুই আছে সি সুখী ন তাইক লৈ জানুই বাইদেউ ওচৰ পাওঁগৈ কিবা এটা সমাধান ওলাব কালি যাবি মই ৰজা